হেল্ল' বন্ধু বান্ধৱীসকল, আজি বনাবলৈ লৈছোঁ কচু শাকৰ টেঙা কঁঠাল গুটি দি টেঙা জোল। সেয়া কচু শাক বুটলি আনিছোঁ। তাৰপিছত এয়া মধু ফুলেং, এয়া মই কঁঠাল গুটি গুচাই লৈছোঁ। এয়া কঁঠাল গুটি, এয়া এতিয়া কচু শাককেইটা এনেকৈ চুচ গুচাই ল'লোঁ। তাৰপিছত কুকাৰত ভৰাই দিম। এতিয়া কচু শাককেইডাল বচা হৈ গ'ল, কুকাৰত ভৰাই ধুই ল'লোঁ। এতিয়া মধু ফুলেংকেইডাল ধুই কুটি কুকাৰত ভৰাই দিলোঁ। ইয়াত এতিয়া মচু মগু দাইল, মচু মগু দাইল ইয়াত ভৰাই দিম। এই কঁঠাল গুটিকেইটা মাৰি দিম। ইয়াত এতিয়া অলপ পানী দি বইল কৰি ল'ম। এতিয়া এই পানী এমগ দি দিছোঁ। ইয়াত মই এতিয়া নিমখ অকণমান আন্দাজ মতে দি দিছোঁ। এতিয়া কেৰাহীখন গৰম হৈছে, তাতে মই তেল অকণ দি দিম। এতিয়া কচু শাক, কঁঠাল গুটি, মধু ফুলেং দি মচু দাইল দিয়া দাইলত মই এতিয়া মাছৰ মাথা দি মাথাটো ফ্ৰাই কৰি তাত দি দিম। মই মাছৰ মাথাটো এনেকৈ ফ্ৰাই কৰি কচু শাকত দি বনাই খাওঁ। এতিয়া মাছৰ মাথাকেইটা ফ্ৰাই কৰা হৈ গৈছে। এতিয়া দাইলখিনি তেল মাৰিম। এতিয়া বইল কৰাও হৈ গ'ল। এতিয়া মই তেল মাৰিম, তেল দি দিছোঁ। মই টেঙা জোলতো এয়া আদা, নহৰু কটা, নহৰু বাকলীয়া খেতি ফেটেলিয়াবচোন, বৰ ধুনীয়া সুগন্ধ এটা ওলায়। এই তেজপাত দিম, পিঁয়াজ দিম, জলকীয়া এটা দিম, পাঁচফোৰণ কেইটামান দিম। কালাৰ আহিবৰ কাৰণে চেনি অকণমান দি দিছোঁ। হালধি দিয়া নাই, বইল কৰোঁতে হালধি নিদিলোঁ, তেতিয়া হালধি একচামুচ দি দিম। হালধিটো একমাহ সৰহকৈ দিওঁ। জ্বলাটো অলপ বেছি খাওঁ আমাৰ ঘৰৰ বাকী। আমাৰ ঘৰৰ মই জ্বলা খাই ভাল পাওঁ, কিন্তু আমাৰ বাকীসকলে জ্বলা খাই বেয়া পায়। কমকৈ দিছোঁ সেইটো কাৰণে, জলকীয়া এটা দিছোঁ। মই টেঙা দাইলতো এনেকৈয়ে দিওঁ। অলপ ৰঙচুৱা হ'লে বইল কৰা হেৰি কচু শাকৰ সেইখিনি ঢালি দিম। এতিয়া পিঁয়াজখিনি, পিঁয়াজ আদা কটা ৰঙচুৱা হৈ গৈছে, মই দাইলখিনি ঢালি দিম।
উতল আহিলে মই মাছৰ মাথোনকেইটা দি দিম দাইলত। এতিয়া উতল আহিছে, মই মাছৰ মাথোনকেইটা দি দিম। ইয়াত মই এতিয়া মধুসোলেনডাল কম হোৱাৰ কাৰণে অকণমান টেঙা দি দিম। এয়া টেঙা কাজি নেমু ৰস অকণমান দি দিছোঁ। ধুনীয়া লাগিছে, চাওকচোন ইমান ধুনীয়া স্মাইল গোন্ধ এটা আহিছে। আপোনালোকেও এনেদৰে বনাই খাই চাবচোন। যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু কমেণ্ট কৰি জনাবচোন, আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।